হাই বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? মোৰ বোধৰে সকলো ভালেই আছে নহয়। মই আকৌ আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি লৈ আহিছোঁ। ৰেচিপিটো একচুৱেলি মোৰ শাহুৱে শিকোৱা। মোৰ মানুহজন একচুৱেলি নলবাৰীৰ হয়। নলবাৰী বুলি ঠিক ক'ব নোৱাৰি ৰেচিপিটো, ল'ৱাৰ আচামৰ ফালৰ হয় ৰেচিপিটো। মোক শাহুৱে বনাবলৈ শিকাইছে, মই আপোনালোকৰ ওচৰত ৰেচিপিটো বনাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকে বনাই চাই খাই চাবচোন কেনেকুৱা লাগে। মোৰ কিন্তু ভালেই লাগিছে খাই। আপোনালোকে খাই লৈ পেলাই মোক কমেণ্ট কৰিব, লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব। আৰু মনত আছে নহয়, বেল আইকনটো দিবলৈও নাপাহৰিব। বেল আইকনটো দিলে মোৰ নেক্সট যিবোৰ ৰেচিপি আহিব সেইবোৰ আপোনালোকে চাবলৈ পাব। থেংক ইউ। আহক এতিয়া আমি ৰেচিপিটো বনাওঁ ছাগলী মাংসৰ লগত। এয়া আপোনালোকৰ মাটি দালি আধা কিলোতকৈ কম আছে। আপোনালোকে জোখমতে চাই ল'ব কিমান মাংস দিয়ে, মাটি দালিটো মিলাই দিব তেনেকৈ। তাৰপিছত এয়া বিলাহী ইয়াত দুটা দিছোঁ ডাঙৰ ডাঙৰ চাইজৰ। এয়া পিঁয়াজ দুটা ডাঙৰ ডাঙৰ চাইজৰ পিঁয়াজ দুটা দিছোঁ। এয়া নহৰু, আদা, জলকীয়াৰ পেষ্ট, টু তেজপাত, এয়া জলকীয়া, এয়া ইলাচি, ডালচেনি আৰু হেৰি লং আছে। আৰু এখন চামুচেৰে মই জিৰা এক চামুচ দিছোঁ, ধনিয়া এক চামুচ, হালধি আধা চামুচ আৰু জলকীয়া গুড়া আধা চামুচ দিছোঁ। এতিয়া মই হেৰিটো বনাওঁ, মাংসটো বনোৱা ষ্টাৰ্ট কৰোঁ। মই গৰম কৰি ল'লোঁ। ইয়াত মই তেল দিছোঁ, গৰম কৰি ল'লোঁ। এয়া মই তেল দিলোঁ। ইয়াত মই এতিয়া শুকান জলকীয়াখিনি দিছোঁ। তেলটো অকণমান গৰম হোৱাত পাছোঁ তেজপাত দিলোঁ, লং, ইলাচি, ডালচেনি দিছোঁ। এতিয়া শুকান জলকীয়াখিনিও দি দিছোঁ। শুকান জলকীয়াখিনি দিলোঁ, পিঁয়াজখিনি দিলোঁ, পিঁয়াজখিনি দিছোঁ। এতিয়া মই লৰাই দিম এইখিনি অকণমান। দেখিছে মোৰ পিঁয়াজখিনি অকণমান ৰঙা হৈছে। এতিয়া মই নহৰু, আদা, জলকীয়া পেষ্টটো দি দিম। গেছটো অলপ চিমত আদা পিঁয়াজ অলপ গলি গৈছে, সেয়া দেখিছে। এয়া তেলখিনি ওলাবলৈ লৈছে। ইয়াত মই জিৰা, ধনিয়া, জলকীয়া গুড়া, এই হালধিখিনি দি দিছোঁ। লৰাই দিম মই। ইয়াত মই অলপ পানী দিম। অলপ পানী দিছোঁ, পিঁয়াজখিনি অকণমান হেৰি গ'লোঁ, মাংসখিনি পাছত মই দিম। দেখিছে তেলবিলাক ওলাই গৈছে পিঁয়াজ মছলাটোৰ পৰা। তাৰমানে মোৰ পিঁয়াজখিনি ধুনীয়াকৈ হেৰি হৈছে। মই ইয়াতে মোক মাংসখিনি ইয়াতে দি দিম। মাংসখিনি দি দিলোঁ, মাংসখিনি দি দিলোঁ। এতিয়া লৰাই দিছোঁ, চাওক কি ধুনীয়া কালাৰ আহিছে। দেখিয়ে খাওঁ খাওঁ লাগিছেনে আপোনালোকৰ? এতিয়া মই নিমখ অলপ দি দিওঁ, জোখমতে নিমখটো দিব আপোনালোকে। মই জোখত দিছোঁ, আপোনালোকে কিমান নিমখ খায়। এতিয়া মই মিক্স কৰি এইখিনি লৰাই দিম অকণমান। আচ্ছা, আমাৰ ফালে মানুহবিলাকে আচলতে একচুৱেলি মানে কি, আপাৰ আচাম, লোৱাৰ আচামৰ ভাষাবোৰ বেলেগ বেলেগ আহি যায়তো। আপাৰ আচামৰ ফালে ছাগলী মাংস
মাংসটো ছাগলী মাংস বুলি কয়, ল'ৰা আচামৰ ফালে পাঠা মাংস বুলি কয়। চা পাঠা মাংসটো কালাৰটো কেনে হৈছে ক'ব ৰাইজসকল। আৰু ল'ৰা আমাৰ আপাৰ আচামৰ ফালে ছাগলী মাংসটো, ছাগলী মাংসটো কেনেকুৱা হৈছে ক'ব দেই। চা বন্ধু বান্ধৱীসকলে বেয়া নাপাব দেই, মই আপাৰ আচাম ল'ৰা আচাম ক'লো, কিন্তু মই দুয়োটাই হয়, মই আপাৰ আচামৰ, মোৰ মানুহজন ল'ৰা আচাম, গতিকে মই দুয়োফলীয়া দেই, বেয়া চেয়া নাপাব ৰাইজসকল। মোৰ বন্ধু বান্ধৱীসকলক মই চবকে কৈছোঁ দেই। আচ্ছা মোৰ এইখিনি হ'ল, মই এতিয়া কুকাৰৰ ঢাকনখন মাৰি দিওঁ, ছটা পাঁচটা হুইছেল লাগিলে মাংসখিনি চাম আকৌ। সেয়া মোৰ মাংস পাঁচটা হুইছেল মাৰিলে, ইয়াত মই এতিয়া বিলাহীখিনি দিম। বিলাহীখিনি দিম, অকণমান লৰাই দিম বিলাহীখিনি দি। এতিয়া মোৰ পাঁচটা হুইছেল মাৰিলে বিলাহীখিনি দিলোঁ, বিলাহীখিনি দিম বুলি কৈ কাটা আকৌ। এই বিলাহীখিনি দি লৰাই দিছোঁ অলপ, জুইটো অলপ চিমত থৈছোঁ, এতিয়া অলপ বঢ়াই দিম। আকৌ দুটা হুইছেল মাৰিবলৈ দিম বিলাহীখিনি ভাঙিব অলপ, দুটা নালাগে এটা দিলেই হ'ল। পানী অকণ, পানী অকণ দিলে মই লাগি ধৰিব। বিলাহীখিনি দিলোঁ, এতিয়া পানী দিলোঁ, মই এতিয়া হুইছেল দুটা হুইছেল মাৰ, দুটা হুইছেল মাৰোঁ, তাৰপিছত আকৌ মাটি দালিখিনি দিব লাগিব। এয়া দেখিছে মোৰ মাংস দুটা হুইছেল মাৰি মৰাৰ পিছত খুলিলোঁ, কি ধুনীয়া কালাৰ হৈছে। এতিয়া মই মাহৰ দালিখিনি দিম, মাহৰ দালিখিনি ধুই মই ৰাতিয়ে ধুই থৈছিলোঁ, মাহৰ দালিখিনি ধুই চৰি ৰাতিয়ে ভিজাই থৈছিলোঁ, ধুই ৰাতিপুৱা ধুনীয়াকৈ ধুলোঁ, ধুই লৈ সিজালোঁ কুকাৰত। এটা এবাৰ হুইছেল মাৰিলে হ'ল, এটা হুইছেল মাৰিলোঁ ইয়াত। ইয়াত এতিয়া অলপ মই মিট মচলা, নাইবা আপুনি গৰম মচলাও দিব পাৰে, মই মিট মচলা মানে মাটন মচলা আছে যে, মাটন মচলা দিম। মাটন মচলাটো মই দি দিলোঁ, মাটন মচলা এখন চামুচ দিলোঁ, আপুনি গৰম মচলা থাকিলে গৰম মচলাও দিব পাৰে, মই গৰম মচলাটো দি দিওঁ, মাটন মচলাকে দিলোঁ। এতিয়া এইটো অকণমান পানী দিম, আপোনাৰ জোখ অনুযায়ী গ্ৰেভি কৰি খাব, গ্ৰেভি কৰিও খাব পাৰে, অকণমান যদি পানী দি পেলাই মানে অলপ পানী দিও বেছিকৈ অলপমান পানী দি গ্ৰেভি কৰিও খাব পাৰে, ড্ৰাই কৰিও খাব পাৰে আপোনাৰ ইচ্ছা। বস্তুটো মই অলপমান গ্ৰেভি হোৱা বিচাৰিছোঁ চাইছোঁ, তাৰপিছত এইটো আপোনালোকক ছাৰ্ভ কৰি মই দেখাই আছোঁ কেনেকুৱা হয়। ছাগলী মাংস দি মই মাহৰ কি মাটি দালি দি ছাগলী মাংস বনাইছোঁ, চাব এয়া চাওক কেনেকুৱা হৈছে, ধুনীয়া কালাৰ চালাৰ বহুত ধুনীয়া হৈছে। এবাৰ আপোনালোকে বনাই খাই চাওক, আৰু যোনে খাইছে তেওঁলোকে নালাগে বাৰু, কিন্তু যোনে নাই বনোৱা এবাৰ টেষ্ট কৰি চাওক, মোক কমেণ্ট কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।